Hello friends, নমস্কাৰ। আজি মই আনবক্সিং কৰিম YI 4K এক্সন কেমেৰা আৰু ইয়াৰ এটা শৰ্ট ৰিভিউ দিম। তো আপোনালোকে এই ভিডিওটো চাই থাকক। সাবস্ক্ৰাইব কৰক খাতি টেক এণ্ড ভ্লগছ আৰু এই বেল আইকনটো দবাওক টেক ভিডিঅ' আৰু ভ্লগ অসমীয়াত চাবৰ কাৰণে। সো এতিয়া বক্সটো খুলি চাওঁ। তো ইয়াতে দুটা সিল আছিলে, সেই সিল দুটা মই অলৰেডি ব্ৰেক কৰি দিছোঁ। তো এতিয়া জাস্ট বক্সটো খুলি চাওঁ কি ভিতৰত কি আছে। সো ইয়াতে দেখা পাইছে ইয়াতে মেইন বডিটো আছে। তো ইয়াতে দুটা ফিল্ম লগোৱা আছে লেন্সৰ ওপৰত। তো এই দুটা মই ৰিমুভ কৰি দিওঁ। বেক সাইডত এটা ফিল্ম এটা আছে, তো এইটো ৰিমুভ কৰি দিওঁ। সো এইটো ইয়াৰ মেইন বডিটো আছিলে। তো মই ইয়াৰ বডিটো পিছত দেখাই আছোঁ, আগে চাই লওঁ কি বক্সৰ ভিতৰত কি আছে। সো নেক্সট যদি চাওঁ তেনেহ'লে ইয়াৰ লগোটো দিয়া আছে। তো এইটো ষ্টিকাৰ নহয়, জাষ্ট ইয়াৰ লগোটো হয়। তো এইটো থৈ দিওঁ। তাৰপাছত ইয়াৰ আৰু কি প্ৰডাক্টছ আছে বা ইয়াত কোনটো মেমৰি কাৰ্ড ইউজ কৰিব লাগে সেইটো দেখুওৱা আছে। সো ইয়াতে যদি কোম্পানী ফালৰ পৰা ৰেকমেণ্ডেড কিছুমান মাইক্ৰ SD কাৰ্ড চাওঁ তেনেহ'লে ইয়াতে ট্ৰান্সেনৰ আছে, তাৰপিছত লেক্সাৰৰ আছে, ছনীৰ আছে আৰু চেণ্ডিক্সৰ আছে। তো এইবোৰ গোটেইবোৰ ক্লাছ 10ৰ হয়। তো আপুনি ক্লাছ 10ৰ U1ৰ হায়াৰ ল'ব। ইয়াতে মানে মেনশ্যন কৰি দিছে, মই আপোনাক স্ক্ৰীনত দেখাই আছোঁ। ইয়াতে আপুনি দেখা পাইছে ক্লাছ 10 U1 অৰ হায়াৰ। তো আপুনি সদায় ক্লাছ 10ৰ মিনিমাম ক্লাছ 10ৰ মেমৰি কাৰ্ডটো ল'ব। তেনেহ'লে ইয়াৰ ৱাৰেণ্টিৰ কিছুমান টাৰ্মছ এণ্ড কণ্ডিশ্যনছ দিয়া আছে। তো এইটো নাচাওঁ। আৰু ইয়াতে এটা মেনুৱেল এটা দিয়া আছে। তো এইটোৰ বহুতকেইটা পেজ আছে, মানে ইয়াত ডিফাৰেণ্ট লেংগুৱেজৰ দিয়া আছে। চ' এইটো আপুনি পঢ়িলে ইয়াৰ মেনুৱেলৰ বিষয়ে আপুনি গম পাই যাব। তো নেক্সট ইয়াত এটা কেবল দিয়া আছে। তো কেবলটো মষ্ট প্ৰবেবলি USB কেবল হ'ব, কাৰণ ইয়াতে টাইপ C ছাপোৰ্ট নকৰে। যদি খুলি চাওঁ তো এইটো USB কেবল এটা দিছে। লেন্থটো বেছি নহয়, শ্বৰ্ট হয়। তো জাষ্ট মানে আপুনি চাৰ্জাৰত যেতিয়া কানেক্ট কৰি দিব প্লাগ পইণ্টত, তেতিয়া মানে তাৰ ওপৰতে থ'ব লাগিব। তো এইটো আপুনি পাৱাৰ বেংকৰ কাৰণে ভাল হ'ব, কিন্তু মই আপোনাক প্ৰিফাৰ কৰিম কি আপুনি চাৰ্জিঙৰ বেলেগ USB কেবল আপুনি ইউজ কৰিব পাৰে, তেতিয়া আপোনাৰ লেন্থটো বেছি থাকিব। তো বক্সৰ ভিতৰত ইমানখিনি আছিলে। জাষ্ট আপোনাৰ মেইন বডিটো আছিল আৰু এই কেবলটো আছিলে আৰু কিছুমান মেনুৱেলছ। তো বাকী একো ইয়াত মাউণ্টিং বা ইয়াৰ কিবা প্ৰটেক্টিভ কেছ সেইবোৰ একো দিয়া নাই। তো সেইবোৰ আপুনি চব এক্সট্ৰাকৈ কিনিব লাগিব। যদি ইয়াৰ বডিটোৰ কথা কওঁ তেনেহ'লে এই বডিটো প্লাষ্টিক হয়, কিন্তু আপুনি যেতিয়া এইটো হাতত ল'ব তেনেহ'লে এটা প্ৰিমিয়াম ফিল এটা পাব। মানে প্লাষ্টিক বুলি নালাগে, এইটো আপুনি মেটেল বুলি ভাবিব, কিন্তু এইটো প্লাষ্টিকৰ হয়। তো আৰু বডিটো অলপ ষ্টাৰ্ডিও হয়, হেভি হয়। যদি পৰিও যায় তেনেহ'লে মানে স্ক্ৰীনটো নাফাটে বা লেন্সটো একো ক্ৰেক নাহে। এতিয়া যদি ইয়াৰ কিছুমান স্পেক্সৰ কথা কওঁ তেনেহ'লে ইয়াৰ লেন্সৰ এপাৰ্চাৰটো হৈছে f2.8 আৰু ইয়াৰ ফিল্ড অফ ভিউটো হৈছে 155 ডিগ্ৰী। আৰু ইয়াত যোনটো চেন্সৰ ইউজ কৰা হৈছে সেইটো হৈছে ছনী 12 মেগাপিক্সেল CMOS চেন্সৰ, যোনটো মেক্সিমাম কেমেৰাত থাকে। এতিয়া যদি ইয়াৰ কিছুমান ছাপৰ্টেড ভিডিঅ' ৰেজুলেশ্যনছৰ কথা কওঁ তেনেহ'লে মই সেইবোৰ স্ক্ৰীনত দি দিছোঁ। তো আপুনি তাৰ পৰা চাব পাৰে কি কিমান পিক্সেলত কিমান FPS ছাপৰ্ট কৰে। এতিয়া যদি ইয়াৰ চাইজটোৰ কথা কওঁ তেনেহ'লে ইয়াৰ চাইজটো আৰু GoPro Hero 7ৰ চাইজটো ছেইম হয়। মানে GoPro Hero 7ৰ যিমানখিনি মাউণ্ট আছে সেইবোৰ মাউণ্ট ইয়াতো খাটিব। এতিয়া যদি মই মোৰ ফাইনেল ভাৰ্ডিক্টটো দিওঁ তেনেহ'লে মই আপোনাক ছাজেষ্ট কৰিম কি আপুনি এই একশ্যন কেমেৰাটো ল'ব পাৰে, কাৰণ এইটো প্ৰাইচ ৰেঞ্জত ইয়াতকৈ ভাল একশ্যন কেমেৰা আপুনি নাপায়। কাৰণ মই বেলেগ একশ্যন কেমেৰা ইউজ কৰি পাইছোঁ, কিন্তু ইয়াৰ নিচিনা কোৱালিটিটো সেইবোৰ কেমেৰাত নাথাকে। তো যদি আপুনি 10,000ৰ তলত একশ্যন কেমেৰা লয় তেনেহ'লে এইটো একশ্যন কেমেৰা ল'ব পাৰিব। আশা কৰিছোঁ আপোনাক এই ভিডিঅ'টো ভাল লাগিছে, আৰু যদি এতিয়াও লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে কৰি লওক, কাৰণ মই আপোনালোকৰ কাৰণে এনেকুৱা টেক ভিডিঅ'ছ অসমীয়াত লৈ আহিম। ধন্যবাদ।